আজিৰ ভিডিঅ'টোত আমি এই ডিজাইনাৰ ব্লাউজটো কেনেকুৱাকৈ চিলাই কৰিছোঁ সেইটোৱে শিকিম। যদিহে আপোনালোকে এনেকুৱা ধৰণৰ ব্লাউজ এটা কাটিং আৰু ষ্টিচিং কৰিব নাজানে তেন্তে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু এই ব্লাউজৰ কাটিঙৰ ভিডিঅ'টো মই অলৰেডি মোৰ চেনেলত দি দিছোঁ, আপোনালোকে এবাৰ চাব। আৰু যিসকলে কাটিঙৰ ভিডিঅ'টো চাইছে আপোনালোকে ষ্টিচিংটো কেনেকুৱাকৈ কৰে যদি নাজানে, এই ভিডিঅ'টোত মই গোটেই ষ্টেপ বাই ষ্টেপ কেনেকুৱাকৈ ষ্টিচিং কৰা হয় সেইটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু ভালকৈ বুজাই দিবও চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে এবাৰ ভিডিঅ'টো যদি চাই নিজে এনেকুৱাকৈ ধুনীয়াকৈ এটা ব্লাউজ কাটিং আৰু ষ্টিচিং কৰি ল'ব পাৰিব। যিসকলে কাটিঙৰ ভিডিঅ'টো চোৱা নাই আপোনালোকে কাটিঙৰ ভিডিঅ'টো এবাৰ চাই ল'ব আৰু আজিৰ ভিডিঅ'টোত আমি ষ্টিচিংটো কেনেকুৱাকৈ কৰিছোঁ সেইটো চাই ল'ম। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ধুনীয়াকৈ এই ব্লাউজটো কেনেকুৱাকৈ ষ্টিচিং কৰিছোঁ সেইটো চাই লওঁ। প্ৰথমে আমি যিটো আস্তাৰ কাপোৰ আৰু মেইন কাপোৰ কাটিং কৰি ৰাখিছিলোঁ সেই কাপোৰৰ টুকুৰাকেইটা এনেকুৱাকৈ লৈ লৈছোঁ। এতিয়া আমি পাৰ্টকেইটা গোটেইখিনি চিলাই কৰিম। প্ৰথমে আমি যিটো ফ্ৰণ্ট পাৰ্ট হ'ব সেই পাৰ্টটো চিলাই কৰিম। আৰু প্ৰথমে কৰিছোঁ এই ব্লাউজটো ফ্ৰণ্ট পাৰ্টটো আমাৰ বন্ধ থাকিব আৰু বেক পাৰ্ট অপেন হ'ব। তাৰ বাবে ইয়াত কোনো এইটো প্ৰিন্সেছ কাট নহয়, এইটো গোটেইখিনি আমি টাক্স পইণ্ট দি পেলাই চিলাই কৰিম আৰু ইয়াৰ ফিনিচিংটো খুব ধুনীয়া আহে। প্ৰিন্সেছ কাটৰ ব্লাউজ এটাতকৈও ধুনীয়া ফিনিচিং আহে। যদি আপোনালোকে এবাৰ চিলাই চাই ট্ৰাই কৰে তেন্তে গম পাব এই ব্লাউজৰ ফিনিচিংটো কিমান ধুনীয়া আহে। এবাৰ ট্ৰাই কৰি চাব, খুব ইজি হয়। আৰু প্ৰিন্সেছ কাটৰ ব্লাউজ এটা চিলাই কৰোঁতে প্ৰথম যিসকলে চিলাই কৰি আছে নতুনকৈ তেওঁলোকৰ অলপ কষ্ট হয়, কিন্তু আপোনালোকে এই ব্লাউজটো যদি ষ্টিচিং কৰে আপোনালোকৰ প্ৰিন্সেছ কাটৰ ব্লাউজৰ নিচিনাকৈ লুকটো আহিবলৈ দেখিবলৈ ধুনীয়া হ'ব, কিন্তু আপোনালোকৰ চিলাই কৰাত অলপ সুবিধা হ'ব। প্ৰথমে মই আস্তাৰ কাপোৰ আৰু মেইন কাপোৰটো এনেকুৱাকৈ লৈ লৈছোঁ, লৈ পেলাই দুয়োটা কাপোৰ ষ্টিচিং কৰি দিছোঁ। এয়া দেখিছে মই কেনেকুৱাকৈ ষ্টিচিং কৰি লৈছোঁ। গোটেই আস্তাৰ কাপোৰ আৰু মেইন কাপোৰটো জইন দি লৈছোঁ। আপোনালোকে এনেকুৱাকৈ জইন দি ল'ব, তেতিয়া আপোনালোকৰ বাকী পাৰ্টকেইটা চিলাই কৰিবলৈ সুবিধা হ'ব। আস্তাৰ কাপোৰ আৰু মেইন কাপোৰটো দুয়োটা এনেকুৱাকৈ জইন দিয়াৰ পাছত এতিয়া আমি যিকেইটা টাক্স পইণ্টৰ বাবে চিন দি ৰাখিছোঁ সেই চিনকেইটাৰ ওপৰত এনেকুৱাকৈ তলৰ যিটো অংশ হয় সেইটো মই এনেকুৱাকৈ ভাঁজ কৰি লৈছোঁ, কাপোৰটো দুভাঁজ কৰি লৈছোঁ আৰু ওলোটা ছাইডটোত এনেকুৱাকৈ আমি টাক্স পইণ্টটো চিলাই কৰি দিছোঁ। এয়া দেখিছে টাক্স পইণ্টটো কেনেকুৱাকৈ চিলাই কৰা হয় আপোনালোকে সকলোৱে জানে যিসকলে চিলাইৰ কাম কৰে। আৰু যিসকলে নকৰে তেওঁলোকৰ বাবে এনেকুৱাকৈ মই এইটো কাটিং কৰোঁতে মই কেনেকুৱাকৈ জোখ মাখ লৈছিলোঁ, কেনেকুৱাকৈ চিনটো দিছোঁ সেইটো মই দেখুৱাই দিছোঁ। আপোনালোকে তাত চাব ভিডিঅ'টোত। এনেকুৱাকৈ টাক্স পইণ্টটোৰ ওপৰত মই দুই চাইডে এনেকুৱাকৈ ধুনীয়াকৈ চিলাই কৰি দিছোঁ। এয়া দেখিছে আমি এই টাক্স পইণ্টকেইটা চিলাই কৰি দিয়াৰ লগে লগে আমাৰ ব্লাউজৰ শ্বেপটো ধুনীয়া হৈ আহিব। তাৰপাছত যিটো মাজৰ অংশ হয় মাজৰ অংশটোতো আমি এনেকুৱাকৈ এটা টাক্স পইণ্ট দি ৰাখিছিলোঁ চিলাই কৰিবৰ বাবে, চিন দি ৰাখিছিলোঁ। সেই চিনটোৰ ওপৰত এনেকুৱাকৈ চিলাই কৰি দি আছোঁ। আপোনালোকে এই চিলাইকেইটা গোটেইখিনি দিব, তেতিয়াহে আমাৰ যিটো ব্লাউজৰ শ্বেপটো হয় সেইটো ধুনীয়াকৈ আহিব। যিহেতু আমি ইয়াত কোনো ধৰণৰ কাট দিয়া নাই তাৰ বাবে আমি ইয়াত ষ্টিচিং দি পেলাই আমাৰ শ্বেপটো ধুনীয়াকৈ আনিম। আপোনালোকে যদি প্ৰিন্সেছ কাটত কাটিং কৰিলে হয় বা বেলেগ কিবা ডিজাইন দি পেলাই কাটিং কৰিলে হয় তেতিয়াহ'লে ব্লাউজটো কাটি পেলাই আমি শ্বেপ দিলোঁ হয়। যিহেতু এই ব্লাউজটো আমি কোনো ধৰণৰ কাট দিয়া নাই তাৰ বাবে আমি ইয়াত এনেকুৱাকৈ টাক্স পইণ্টকেইটা চিলাই কৰি দি আছোঁ। টাক্স পইণ্টকেইটা কেনেকুৱাকৈ জোখ লৈছিলোঁ, কেনেকুৱাকৈ চিন দিছোঁ সেইখিনি আপোনালোকে মোৰ কাটিং ভিডিঅ'টো যদি চাই তাত আপোনালোকে গম পাই যাব। এনেকুৱাকৈ মই ধুনীয়াকৈ দুয়োটা পাৰ্টত মানে ব্লাউজৰ ফ্ৰণ্ট পাৰ্টৰ দুয়োটা ছাইডে মই এনেকুৱাকৈ টাক্স পইণ্টকেইটা দি পেলাই চিলাই কৰি দিছোঁ। এতিয়া যেতিয়া আমাৰ আৰ্মহোল হয়, আৰ্মহোলৰ চুকৰ অংশটো যিটো ছাইডত ৰাউণ্ড শ্বেপটো দিয়া হৈছে সেই ছাইডত মই এনেকুৱাকৈ দুভাঁজ কৰি লৈছোঁ কাপোৰটো, কৰি পেলাই মই ইয়াৰ ওপৰতো এটা টাক্স পইণ্ট দি পেলাই চিলাই কৰি দিছোঁ। আপোনালোকে কাটিং ভিডিঅ'টো চাব, তাত মই কেনেকুৱাকৈ টাক্স পইণ্টটো দিছোঁ, ক'ত দিছোঁ, সেই টাক্স পইণ্টটো য'ত দিছোঁ মই সেইটো যদি চাই লয় আপোনালোকে তেন্তে আপোনালোকৰ চিলাই কৰোঁতে অলপো অসুবিধা নহ'ব, আপোনালোকে বুজি পাব। এয়া এইখিনি মই দুয়োটা পাৰ্টত এনেকুৱাকৈ চিলাই কৰি লৈছোঁ। আমাৰ দুয়োটা হাতৰ আৰ্মহোলৰ যিটো ৰাউণ্ড শ্বেপ আছে সেই ৰাউণ্ড শ্বেপ অনুযায়ী মই এইখিনিত ভাঁজ কৰি লৈছোঁ। ভাঁজ কৰি পেলাই এনেকুৱাকৈ টাক্স পইণ্টটো দুয়োটা ছাইডে দি দিছোঁ। এতিয়া আমাৰ ফ্ৰণ্ট পাৰ্টটো কমপ্লিট হৈ গ'ল। খুব ইজি হয়, কম সময়তে আপোনালোকে ধুনীয়াকৈ চিলাই কৰি ল'ব পাৰিব। এয়া দেখিছে আমাৰ ফ্ৰণ্ট পাৰ্টটো এতিয়া কমপ্লিট হৈ গ'ল। এতিয়া আমি বেক পাৰ্টটো ৰেডি কৰিম। তাৰ বাবে আমি আস্তাৰ কাপোৰ আৰু মেইন কাপোৰ যিটো কাটিং কৰি ৰাখিছিলোঁ সেইটো লৈ লৈছোঁ আৰু এইটো বেক পাৰ্ট অপেন ৰাখিম মই। তাৰ বাবে ধুনীয়াকৈ আস্তাৰ কাপোৰ আৰু মেইন কাপোৰটো দুয়োটা মই মাজৰ অংশ যিটো হয় মাজৰ অংশত মই কাটি পেলাই দুভাগ কৰি লৈছোঁ। এতিয়া আমি ষ্টিচিং কৰিম। এতিয়া ফ্ৰণ্ট পাৰ্টটো আমি যেনেকুৱাকৈ চিলাই কৰিছিলোঁ, প্ৰথমে আস্তাৰ কাপোৰ আৰু মেইন কাপোৰ দুয়োটাক এটেচ কৰি লৈছিলোঁ, তেনেকুৱাকৈ আমি এই পাৰ্টটো যিটো বেক পাৰ্ট হয় সেইটোকো আমি আস্তাৰ কাপোৰ আৰু মেইন কাপোৰটো এটেচ কৰি লৈছোঁ। এইখিনি এটেচ কৰি ল'ম আমি দুয়োটা পাৰ্ট, যিটো আমাৰ ৰাইট ছাইড আৰু লেফ্ট ছাইডৰ দুয়োটা পাৰ্ট আমি বেক পাৰ্টৰ এনেকুৱাকৈ লৈ পেলাই দুয়োটা ষ্টিচিং কৰি ল'ম। তাৰপাছত আমি কেনেকুৱাকৈ বাকীখিনি চিলাই কৰোঁ সেইখিনি চাই ল'ম।
এই পাৰ্টটো চিলাই কৰাটো মই অলপ স্পীড কৰি দিছোঁ কাৰণ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায় তাৰ বাবে আপোনালোকেও আস্তৰ কাপোৰ আৰু মেইন কাপোৰটো কেনেকুৱাকৈ এটেচ কৰি ল'ব দুয়োটা পাৰ্ট এতিয়া আমি দুয়োটা পাৰ্টক এনেকুৱাকৈ লৈ ল'ম লৈ পেলাই ধুনীয়াকৈ এনেকুৱাকৈ দুটা পাৰ্ট আমি এনে ভাঁজ কৰি ল'ম ভাঁজ কৰি পেলাই এনেকুৱা 4 ইঞ্চমান বা 4 ইঞ্চ বা 3 ইঞ্চৰ ভিতৰত এনেকুৱাকৈ দুভাঁজ কৰি লৈ পেলাই এটা কাট দি পেলাই এটা চিন দি ল'ম তাৰপাছত আমি এই চিনটোৰ ওপৰতে এনেকুৱাকৈ টাক্স পইণ্টটো চিলাই কৰি দিম বেক পাৰ্টৰ যিটো টাক্স পইণ্ট হ'ব সেইটো আমি এনেকুৱাকৈ চিলাই কৰি দিম দুয়োটা পাৰ্টতে মই এনেকুৱাকৈ ধুনীয়াকৈ টাক্স পইণ্টটো দি পেলাই চিলাই কৰি লৈছোঁ আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ চিলাইটো কৰি ল'ব টাক্স পইণ্টটো দি পেলাই চিলাইটো কৰিবলৈ নাপাহৰিব এই কিছুমানে ফ্ৰণ্ট পাৰ্টত ধুনীয়াকৈ টাক্স পইণ্টটো দিয়ে কিন্তু বেক পাৰ্টটো যিটো হয় সেই বেক পাৰ্টত এনেকুৱাকৈ টাক্স পইণ্টটো দিবলৈ প্ৰায় পাহৰি যায় মোৰ তাত যিসকলে চিলাই শিকিছিলে তেওঁলোকে এই ভুলটো প্ৰায়ে কৰে সেইকাৰণে কৈ দিছোঁ আপোনালোকে বেক পাৰ্টৰ যিটো টাক্স পইণ্ট হয় সেইটো দিবলৈ একেবাৰে নাপাহৰিব এতিয়া আমি ইয়াৰ হুকৰ ঘৰটো বনাম হুকৰ ঘৰটো বনাবৰ বাবে মই এনেকুৱাকৈ 2 ইঞ্চ জোখত এটা কাপোৰৰ টুকুৰা কাটিং কৰি লৈছোঁ তাৰপিছত যিটো আমাৰ লেফ্ট ছাইডৰ কাপোৰৰ টুকুৰাটো আছে যিটো আমাৰ বেক পাৰ্টৰ লেফ্ট ছাইডটোত আছে আমাৰ হাতৰ তাৰ ওপৰত মই এনেকুৱাকৈ কাপোৰৰ টুকুৰাটো দুভাঁজ কৰি লৈ পেলাই এনেকুৱাকৈ ৰাখি লৈছোঁ এতিয়া আমি এই কাপোৰৰ টুকুৰাটো এইখিনিত ধুনীয়াকৈ ৰাখি পেলাই এনেকুৱাকৈ চিলাই কৰি দিম এইখিনি এনেকুৱা চিলাই পেলাই তাৰপাছত এই কাপোৰৰ টুকুৰাটো এনেকুৱাকৈ উলটিয়াই ল'ম উলটিয়াই লৈ পেলাই তাৰ ওপৰত আকৌ এটা চিলাই কৰি ল'ম যাতে কাপোৰৰ টুকুৰাটো আমাৰ ধুনীয়াকৈ বহি যায় এয়া দেখিছে এইখিনি চিলাই কৰি হোৱাৰ পাছত আমি এই কাপোৰৰ টুকুৰাটোক বেক পাৰ্টটোত উলটিয়াই ল'ম যিটো আমাৰ আস্তাৰ কাপোৰৰ ছাইডটো আছে ওলোটা ছাইডটো সেই ছাইডটোত উলটিয়াই ল'ম উলটিয়াই লৈ পেলাই এটা ফিনিচিং চিলাই দি ল'ম এয়া দেখিছে মই কেনেকুৱাকৈ উলটিয়াই লৈছোঁ ইয়াৰ ওপৰত এনেকুৱাকৈ ৰাখি পেলাই আস্তাৰ কাপোৰৰ ওপৰত এনেকুৱাকৈ ধুনীয়াকৈ ফোল্ড কৰি ল'ম যিটো কাপোৰৰ টুকুৰা লগাইছিলোঁ আৰু এইটো কেনেকুৱাকৈ চিলাই কৰি দিম আমাৰ বেক পাৰ্টৰ লেফ্ট ছাইডটো যিটো হয় যিটো ছাইডত আমাৰ হুক লগোৱা হ'ব সেই ছাইডটো আমাৰ এতিয়া কমপ্লিট হৈ গ'ল এতিয়া যিটো আমাৰ হুকৰ ঘৰ হ'ব সেইটো আমি এই ৰাইট ছাইডটোত বনাম তাৰ বাবে সেম একেই টাইপতে আমি চিলাইটো কৰিম কিন্তু এইটোৰ বাবে আমি কাপোৰৰ টুকুৰা যিটো ল'ম সেইটো এনেকুৱাকৈ আমি 2 ইঞ্চ অভাৰ ডাঙৰ লৈছোঁ লৈ পেলাই আমি প্ৰথমে এনেকুৱাকৈ বেক পাৰ্টত ৰাখি ল'ম আৰু বেক পাৰ্টত আমি এনেকুৱাকৈ প্ৰথমে চিলাইটো কৰি ল'ম আমি যিটো লেফ্ট ছাইডৰ হয় যিটো হুকৰ ঘৰৰ চিলাইটো কৰিলোঁ সেইটো আমি প্ৰথমে ফ্ৰণ্ট পাৰ্টত চিলাই কৰিছিলোঁ আৰু তাৰপিছত ওলোটা ছাইডে উলটিয়াই দিছিলোঁ এইটো আমি প্ৰথমে ওলোটা ছাইডত চিলাই কৰিছোঁ আৰু এনেকুৱাকৈ 1 ইঞ্চ অভাৰকৈ ৰাখি পেলাই এনেকুৱাকৈ ফ্ৰণ্ট পাৰ্টত উলটিয়াই লৈছোঁ এয়া দেখিছে এতিয়া এইখিনি আমাৰ কমপ্লিট হৈ গ'ল এইটোত আমাৰ হুকৰ ঘৰটো বনাম আমি এইটো আমাৰ ৰাইট পাৰ্টটো হয় এয়া এনেকুৱাকৈ আপোনালোকে ধুনীয়াকৈ চিলাই কৰি ল'ব এতিয়া এয়া দেখিছে আমাৰ এইখিনি ধুনীয়াকৈ কমপ্লিট হৈ গ'ল এইখিনিত আপোনালোকে এনেকুৱাকৈ ধুনীয়াকৈ ৰাখি চাই ল'ব ক'ৰবাত যদি আগ পিচ হৈ যায় তেনে আপোনালোকে এইখিনি ধুনীয়াকৈ মিলাই ল'ব মই এনেকুৱাকৈ এটা পিন লগাই লৈছোঁ কাপোৰটো যাতে আঁতৰি নাযায় তাৰ বাবে এতিয়া আমি বেক পাৰ্ট আৰু ফ্ৰণ্ট পাৰ্ট দুয়োটাক একেলগে ষ্টিচিং কৰিম প্ৰথমে আমি বেক পাৰ্টটো এনেকুৱাকৈ ৰাখিছোঁ তাৰ ওপৰত আমি ফ্ৰণ্ট পাৰ্টটো এনেকুৱাকৈ ৰাখি পেলাই যিটো বাহু হয় বাহুৰ অংশটো প্ৰথমে আমি এনেকুৱাকৈ চিলাই কৰি দি আছোঁ এনেকুৱাকৈ দুয়োটা ছাইডৰ বাহুটো মই জইন দি দিম আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ দুয়োটা পাৰ্ট চিলাই কৰি দিব বাহুটো তাৰপাছত যিটো ছাইডৰ অংশ হয় সেই ছাইডৰ অংশখিনি আমি চিলাই কৰি পেলাই জইন কৰি ল'ম বেক পাৰ্ট আৰু ফ্ৰণ্ট পাৰ্টৰ দুয়োটা কাপোৰ আমি ধুনীয়াকৈ এনেকুৱাকৈ মিলাই ল'ম মিলাই লৈ পেলাই যিটো মাজৰ অংশ হয় মাজৰ অংশটো আমি ধুনীয়াকৈ মাজত ৰাখি লৈ পেলাই ছাইডৰ যিখিনি কাপোৰৰ অংশ হয় সেইখিনি আমি দুয়োটা পাৰ্ট দুয়োটা ধুনীয়াকৈ ষ্টিচিং কৰি পেলাই জইন দি ল'ম আৰু যদি ইয়াত কিবা কাপোৰ ফ্ৰণ্ট পাৰ্ট বা বেক পাৰ্ট দুয়োটাৰ ভিতৰত যিকোনো এটা কাপোৰ যদি অভাৰ হৈ থাকে আপোনালোকে ধুনীয়াকৈ মিলাই পেলাই কাটি ল'ব এয়া মই এনেকুৱাকৈ ধুনীয়াকৈ দুয়োটা পাৰ্ট ধুনীয়াকৈ চিলাই কৰি ল'লোঁ আপোনালোকেও এনেকুৱাকৈ দুয়োটা পাৰ্ট ষ্টিচিং কৰি জইন দি ল'ব এইখিনি হৈ যোৱাৰ পাছত আমি বাকী অংশখিনি চিলাই কৰিম এয়া দেখিছে আমি যিটো ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্ট দুয়োটা এনেকুৱাকৈ ষ্টিচিং কৰি পেলাই জইন দি ল'লোঁ এইখিনি হোৱাৰ পাছত আমি যিটো পিন লগাই পেলাই আমি এইটো এটেচ কৰি ৰাখিছিলোঁ সেই পিনটো খুলি ল'ম খুলি লৈ পেলাই আৰু যিখিনি অভাৰ কাপোৰৰ অলপ ওলাই আছে সেইখিনি কাপোৰ এনেকুৱাকৈ ধুনীয়াকৈ মিলাই পেলাই কাটি ল'লোঁ এতিয়া আমি এই পিনকেইটা খুলি লৈছোঁ
খুলি লৈ পেলাই আমি এই তলৰ অংশটো যেটো খোলা অংশ আছে ইয়া দেখিছে হেতু অংশ আমি সিলাই কৰি পেলাই ফোল্ড কৰি পেলাই সিলাই কৰিব লাগিব হেতু ফোল্ড কৰি সিলাই কৰিবৰ বাবে মই 2 ইঞ্চ জুখত এনেকুৱাকে কাপোৰৰ টুকুৰা এটা কাটিং কৰি লৈছো ইয়া দেখিছে তাৰ পাছত এই কাপোৰটোক ধুনিয়াকৈ এনেকুৱাকে দুভাজ কৰি লম দুভাজ কৰি লৈ পেলাই আমি এইটো মূৰৰ পৰা একেবাৰে গুটে ব্লাউজৰ তলৰ অংশটো আমি সিলাই কৰি লম কেনেকুৱাকে সিলাই কৰিছো ইয়া চাই লওক আপোনালোকেও এনেকুৱাকে এখিনি সিলাই কৰি লব এইখিনি আপোনালোকে এনেকুৱাকে সিলাই কৰিব লাগিব তেতিয়া আপোনালোকৰ ব্লাউজৰ ফিনিশিংটো ধুনিয়াকৈ আহিব দেখিবলৈ ব্লাউজটো ধুনিয়া হ'ব আপোনালোকে এনেকুৱাকে 2 ইঞ্চ জুখত কাপোৰৰ টুকুৰা এটা কাটিং কৰি লব কাটি লৈ পেলাই তাক ডাবল ফোল্ড কৰি পেলাই ভাঁজ কৰি লৈ পেলাই এনেকুৱাকে তলৰ অংশটো সিলাই পেলাই জইন দি লব এয়া এইখিনি মই সিলাই পেলাই কমপ্লিট কৰি ললো এতিয়া আমি যোনখিনি অংশ পৰা সিলাই কৰিছিলো এই কাপোৰৰ টুকুৰাটো সেই কাপোৰৰ টুকুৰাটো এনেকুৱাকে তলফালে ভাঁজ কৰি লম ভাঁজ কৰি পেলাই কাপোৰটোৰ ওপৰত আকোটা সিলাই দি দিম ফিনিশিং সিলাই যাতে আমাৰ কাপোৰৰ ফিনিশিংটো ধুনিয়াকৈ আহে তাৰ বাবে আমি এনেকুৱাকে যেটো কাপোৰৰ টুকুৰা লগাইছিলো তাৰ ওপৰত এনেকুৱাকে সিলাই এটা কৰি দি আছো আপোনালোকে এনেকুৱাকে ধুনিয়াকৈ এইখিনি সিলাইটো কৰি লব এইখিনি সিলাই কৰি হোৱাৰ পাছত এই কাপোৰৰ টুকুৰাটোক আমি বেক পাৰ্টটো যেটো আমাৰ আস্তাৰৰ কাপোৰৰ সাইড হয় সেই সাইডটোক ভিতৰ সাইডটো হয় সেই সাইডটোৰ ভিতৰ ফালে এনেকুৱাকে আমি ফোল্ড কৰি লম ফোল্ড কৰি পেলাই এইখিনি আমি সিলাই কৰি দিম এই সিলাইটো পাৰিলে আপোনালোকে হাত সিলাই দিব ব্লাউজৰ ফিনিশিং ধুনিয়াকৈ আনিবৰ বাবে আপোনালোকে এই সিলাই কেইটা কিন্তু হাত সিলাই দিব লাগে এই কিটা যদি আপোনালোকে হাত সিলাই দিয়ে তেন্তে ব্লাউজৰ ফিনিশিংটো খুব ধুনিয়া আহে মই ইয়াত মেচিন সিলাই দি দেখুৱাই দিছো আপোনালোকে পাৰিলে এটো হাত সিলাই দিব এনেকুৱাকে ভাঁজটো কৰি পেলাই আপোনালোকে এইখিনি গুটে সিলাই কমপ্লিট কৰি লব এতিয়া আমাৰ ব্লাউজৰ বডি পাৰ্টটো প্ৰায় কমপ্লিট হৈ গল এতিয়া আমি আৰু ফাইনাল জুকটো লম আমাৰ যেটো বডিৰ ফাইনাল জুক হয় সেই জুকটো লম আৰু সিলাই কৰি দিম এই ব্লাউজটো মই 34 সাইজৰ কাটিং কৰিছো বা মোৰ ফাইনাল জুকটো মোৰ 34 সাইজৰ হ'ব তাৰ বাবে মই এনেকুৱাকে ধুনিয়াকে যেটো সিলাই কৰি ৰাখা পাৰ্ট কিটা মই এনেকুৱাকে ৰাখি লৈছো ৰাখি লৈ পেলাই এতিয়া আমি ফাইনাল জুখত সিলাইটো কৰি দিম তাৰ বাবে মই ধুনিয়াকে কাপোৰটো যেটো ভাঁজ কৰি ৰাখিছিলো মাজৰ অংশ প্ৰায় এনেকুৱাকে 8.5 ইঞ্চত এটা চিন দি লৈছো আৰু যেটো তলৰ অংশৰ চিন হ'ব হেতু মই 7.5 ইঞ্চত এনেকুৱাকে জুকটো লৈ লৈছো যেহেতু 34 সাইজৰ হয় আৰু তলৰ অংশটো 30 সাইজ লাগে তাৰ বাবে মই হেনেকুৱাকে জুকটো লৈ লৈছো আৰু লৈ পেলাই মই এনেকুৱাকে সিলাইটো কৰি দিছো এই সাইডটো যেনেকুৱাকে সিলাই কৰিছো মই আৰটা সাইডটো তেনেকুৱাই জুক লৈ পেলাই সিলাই কৰি লম আপোনালোকে যদি 32 34 36 যিকোনো সাইজৰ সিলাই কৰে আপোনালোকে আপোনালোকৰ জুকটো লৈ লব আৰু সেই জুকটোৰ চাৰি ভাগৰ এভাগ এনেকুৱাকে ফিটাৰ সহায়ত জুকি লব আৰু সিলাই কৰি দিব এতিয়া আমাৰ ব্লাউজৰ পাৰ্টটো কমপ্লিট হৈ গল আমাৰ গুটে ব্লাউজৰ বডি পাৰ্টটো কমপ্লিট হৈ গল এতিয়া আমাৰ স্লিভটো আৰু পাইপিংৰ কাম আছে সেইখিনি মই নেক্সট ভিডিওত দি দিম আপোনালোকক যেহেতু মই ইয়াৰ যেটো ব্লাউজৰ স্লিভটো হয় হেতু ঘটি শেপত বনোৱা হয় আৰু সেই ব্লাউজটো কেনেকুৱাকে সিলাই কৰিছো দেখুৱাবলৈ গলে অলপ দীঘল হ'ব ভিডিওটো আৰু যেহেতু এই ভিডিওটো 13 মিনিটৰ ওপৰ হৈয়ে যাব আৰু তাৰ বাবে মই এই ভিডিওটোত মই কেনেকুৱাকে হেতু ষ্টিচিং কৰিছো হেতু দেখুৱা নাই আপোনালোকে যদি চাব বিচাৰে স্লিভটো কেনেকুৱাকে এটাচ কৰে হেতু আপোনালোকে মোৰ নেক্সট ভিডিওত চাব পাৰে মই তাত ব্লাউজৰ স্লিভটো কেনেকুৱাকে এটাচ কৰা হৈছে বা কেনেকুৱাকে ঘটি হাতৰ ব্লাউজ এটা সিলাই কৰা হয় হেতু দেখুৱাই দিছো যেহেতু ভিডিওটো বহুত দীঘলীয়া হৈ যায় এটা ব্লাউজ সিলাই কৰিবলৈ 1 ঘণ্টা বা 50 মিনিট তেনেকুৱা লাগে তেনেকুৱা ভিডিও এটা কাটি কুটি প্লাই আপোনালোকক বুজাই প্লাই দেখুৱাবলৈ অলপ টাইম লাগে 15 মিনিটটো প্ৰায় লাগিয়ে যায় তাৰ বাবে মই এই ভিডিওটোত গুটে বডি পাৰ্টটো কেনেকুৱাকে সিলাই কৰিছো হেতু দেখুৱাই দিছো আৰু আপোনালোকে যদি স্লিভটো কেনেকুৱাকে এটাচ কৰা হয় বা সিলাই কৰা হয় হেতু চাব বিচাৰে তেন্তে আপোনালোকে মোৰ নেক্সট ভিডিওত চাব তাত মই কেনেকুৱাকে সিলাই কৰিছো গুটে স্টেপ বাই স্টেপ বুজাই দিব চেষ্টা কৰিছো আৰু গুটে ব্লাউজটো সিলাই কৰা হোৱাৰ পাছত আমাৰ ফাইনেল লুকটো এনেকুৱাকে আহিছে মই ফাইনেল লুকটো আপোনালোকৰ আগত শেয়াৰ কৰি দিছো আপোনালোকে চাই পেলাই কমেন্ট কৰি জনাব কেনেকুৱা পালে আৰু কিবা বুজি পোৱাৰ অসুবিধা পালে কমেন্ট কৰি জনাব মই হেবোৰ বুজাই দিবলৈ চেষ্টা কৰিম থ্যাংক ইউ